গোলাঘাটৰ মেৰাপানীত কাইলৈৰ তিনিদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হ'ব। 56 সংখ্যক নিখিল বড়ো ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় প্ৰতিনিধি অভিৱৰ্তন। তেলিখালৰ হিৰিম্বা নগৰত অনুষ্ঠিত হ'বলগীয়া অভিৱৰ্তনক লৈ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে আয়োজক সমিতিয়ে। বৃহৎ প্ৰেক্ষাগৃহ, ভোজনালয়, প্ৰতিনিধি শিবিৰকে ধৰি প্ৰস্তুতি সম্পূৰ্ণ কৰিছে কমিটিয়ে। এই অভিৱৰ্তনত বড়োসকলৰ বিভিন্ন সমস্যাৰ লগতে শিক্ষা, সংস্কৃতি, নাৰী সবলীকৰণ আৰু স্বনিয়োজন সন্দৰ্ভত আলোচনা কৰা হ'ব। অভিবর্তনের মুক্তি সভাত উপস্থিত থাকিব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। প্রস্তুতি কি পর্যায়ত আছে সেয়া দেখাব আমার সাংবাদিক হিরণ্য গগৈয়ে। কাইলৈৰ পৰা তিনিদিনীয়া বর্ণাঢ্য কার্যসূচী অনুষ্ঠিত হব মেৰাপানীৰ তেলিখালৰ হিৰিম্বা নগৰত নিখিল বড়ো ছাত্র সন্থাৰ 56 সংখ্যক কেন্দ্রীয় অভিবর্তন। আর ইয়াকে লৈ এতিয়া উদুলিমুদুলিৰ পরিবেশ সম্পূর্ণ হয়ে উঠিছে প্রস্তুতি। আর মই সমগ্র পরিবেশ মোৰ সতীর্থৰ জড়িয়ে দেখাবলৈ অনুরোধ জানাইছো। আসলে মেৰাপানীৰ যি ঐতিহাসিক তেলিখাল, তেলিখালৰ হিৰিম্বাৰ নগৰত অনুষ্ঠিত হৈছে এপছুৰ 56 সংখ্যক কেন্দ্ৰীয় অভিৱৰ্তন। আৰু ইতিমধ্যে যি প্ৰস্তুতি আচলতে শেষ প্ৰক্ৰিয়াত ব্যস্ত হৈ পৰিছে। আৰু কাইলৈৰ পৰা যি তিনিদিনীয়া কাৰ্যসূচীৰে এই কাৰ্যসূচী অনুষ্ঠিত হ'ব, তেওঁলোকৰ যি প্ৰতিনিধি অধিৱেশন অনুষ্ঠিত হ'ব আৰু ইয়াকে লৈ আচলতে বৃহৎ পেণ্ডেল, বৃহৎ মণ্ডপেৰে সাজু কৰি তোলা হৈছে। ইয়াত প্ৰায় 1.5 লাখ লোকৰ যি সমাগম হ'ব ইয়াক আদৰিবৰ বাবে ইতিমধ্যে অভ্যৰ্থ সমিতিয়ে বৃহৎ আয়োজন কৰা পৰিলক্ষিত হৈছে। আৰু সমগ্র পরিবেশে আসলে এক উদুলিমুদুলির পরিবেশে বিরাজ করেছে এই সময়ত। যি মেৰাপানীৰ ঐতিহাসিক তেলিখালৰ হিৰিম্বা নগৰত ইতিমধ্যে যি 2, 3 আৰু 4 ফেব্ৰুৱাৰীত অনুষ্ঠিত এই কাৰ্যসূচী অনুষ্ঠিত হ'ব। আৰু কাইলৈ বিশেষকৈ আচলতে এই অনুষ্ঠানত ৰাজ্যৰ বিত্তমন্ত্ৰী অজন্ত নৈক্য প্ৰমুখ্য কৰি কেইবাগৰাকীও কেবিনেট মন্ত্ৰী উপস্থিত থাকিব, যি তেওঁলোকৰ যি প্ৰতিনিধি গৃহ আছে, যি অতিথি গৃহ আছে, এইখিনি যি মূল মণ্ডপ আছে এই সকলোখিনি কাৰ্যসূচী শুভ উদ্বোধন কৰিব। আৰু ইয়াকে লৈ আচলতে যি সাংস্কৃতিক কাৰ্যসূচীৰ আয়োজন কৰা হৈছে আৰু সমান্তৰালভাৱে যি এপছুৰ যি 56 সংখ্যক অভিৱৰ্তন অনুষ্ঠিত হ'ব আৰু ইয়াতে তেওঁলোকৰ যি বড়োসকলৰ জাতীয় সমস্যাৰ সন্দৰ্ভত তেওঁলোকে ব্যাপকভাৱে আলোচনা কৰিব। আৰু যি 4 ফেব্ৰুৱাৰী মুকলি সভাৰ কাৰ্যসূচী, এই মুকলি সভাৰ কাৰ্যসূচীত উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। হিৰণ্য গগৈৰ জৰিয়তে আমি দেখালো অভিবর্তনক কেন্দ্র কৰি প্রস্তুতি কিমান আগবাঢ়িছে। আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মূল কার্যসূচীত যেহেতু অংশগ্রহণ করব, এয়া নিখিল বড়ো ছাত্র সন্থার কেন্দ্রীয় প্রতিনিধি অভিবর্তনক লৈ কি পরিবেশ দেখুৱাই লৈ আহিছে।